স্বাগতম মই দীক্ষিত শর্মা মন্ত্রী পিজু হাজরিকার আজি এটা মন্তব্য দিছে অহা 20 বছৰলৈ অসমত মুখ্যমন্ত্রী আহন খালি নাই আৰু অন্য দলৰ বাবেও সরকার গঠনৰ কোনো সম্ভাৱনা নাই অনাগত 20 বছৰৰ বাবে 11 বিৰোধী ৰাজনৈতিক দলক সমালোচনা কৰিবলৈ গৈ এই মন্তব্য কৰিলে মন্ত্রী পিজু হাজরিকাই যে অনাগত 20 বছৰলৈ অসমৰ মুখ্যমন্ত্রী পদ খালি নাই আহনখন খালি নাই অর্থাৎ অকুপাইড আছে আৰু 20 বছৰলৈ ভাৰতৰ অন্যান্য ৰাজনৈতিক দলৰ অসমত সরকার গঠনৰ কোনো সম্ভাৱনা নাই এই মুহূৰ্তৰ বিগ ব্রেকিং নিউজ আমি আপোনালোকক জনাই আছো 20 বছৰলৈ অসমত মুখ্যমন্ত্রী পদ খালি নাই আহনখন খালি নাই বুলি ডাঙৰ মন্তব্য কৰিছে মন্ত্রী পিজু হাজরিকা আন দলৰ বাবেও 20 বছৰলৈ অসমত কোনো স্থান নাই অর্থাৎ সরকার গঠন কৰিব নোৱাৰিব অনাগত 20 বছৰলৈ অসমত আন কোনো দলে 11 বিৰোধী ৰাজনৈতিক দলক সমালোচনা কৰিবলৈ গৈ মন্ত্রী পিজু হাজরিকাৰ এই মন্তব্য ডাঙৰ খবৰ এই মুহূৰ্তত অর্থাৎ মন্ত্রী পিজু হাজরিকাৰ মতে অনাগত 20 বছৰলৈ অসমত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা হৈ থাকিব বুলি এই মন্তব্য কৰিছে মুখ্যমন্ত্রী হৈ থাকিব বুলি মন্তব্য কৰিছে মন্ত্রী পিজু হাজরিকাই আজি এক সংবাদমেলত সাংবাদিকে প্রশ্ন সুধিছিল 11 বিৰোধী ৰাজনৈতিক দলৰ প্ৰসংগত আৰু তেতিয়া সেই প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ কলে যে 11 ৰাজনৈতিক দলৰ নেতাসকলক 2-4 জনৰ বাদে আন নেতাসকলক কোনেও চিনি নাপায় আৰু অনাগত 20 বছৰলৈ অসমত মুখ্যমন্ত্ৰীৰ আসন খালি নাই বুলি মন্তব্য মন্ত্রী পিজু হাজরিকাৰ মন্তব্য আছে আহা 20 বছৰলৈতো নাই আহা 20 বছৰলৈ অসমত আৰু মুখ্যমন্ত্রী পদো খালি নাই আৰু চৰকাৰটো বেলেগ দলৰ কাৰণে খালি নাই এটলিষ্ট আহা 20 বছৰ কৈছো কিন্তু এদিন গৈতো কিবা হ'ব পাৰে ঠিক আছে মানুহে চেঞ্জ বিচাৰিব পাৰে কিন্তু এই দলবিলাকৰ অস্তিত্ব কবাৰ আছে নেকি অস্তিত্ব থকা দল লগ লাগি লগ লাগক কেতিয়াহে আমালৈ যুঁজিব পাৰিব মই কেতিয়াও কোৱা নাই বিজেপি অপৰাজয় নহয় 20 বছৰ পাছত ক'ৰবাত এদিন আমাৰ কষ্ট হ'ব নেক্সট 20 বছৰলৈ নহয় কিন্তু এই দলবিলাকে কেনেকৈ কৰিব কওকচোন ক'ত য'ত তেওঁলোকৰ পঞ্চায়তত এখন কমিটি নাই এটা বুথত কমিটি নাই কংগ্ৰেছৰ আজিকালি নাই কংগ্ৰেছৰ যুৱ কংগ্ৰেছৰ ইলেকশ্যন কৰি আছে দেখা নেকি এটা বিশেষ সম্প্ৰদায়ৰ মানুহে তাতে জিকিছে চব কিয় জিকে তেওঁলোকে ভোট দিয়ে আহা 20 বছৰলৈতো নাই আহা 20 বছৰলৈ অসমত আৰু মুখ্যমন্ত্ৰী পদো খালি নাই আৰু চৰকাৰটো বেলেগ দলৰ কাৰণে খালি নাই এটলিষ্ট আহা 20 বছৰ কৈছো কিন্তু এদিন গৈতো কিবা হ'ব পাৰে ঠিক আছে মানুহে চেঞ্জ বিচাৰিব পাৰে কিন্তু এই দলবিলাকৰ অস্তিত্ব কবাৰ আছে নেকি অস্তিত্ব থকা দল লগ লাগি লগ লাগক কেতিয়াহে আমালৈ যুঁজিব পাৰিব মই কেতিয়াও কোৱা নাই বিজেপি অপৰাজয় নহয় 20 বছৰ পাছত ক'ৰবাত এদিন আমাৰ কষ্ট হ'ব নেক্সট 20 বছৰলৈ নহয় কিন্তু এই দলবিলাকে কেনেকৈ কৰিব কওকচোন ক'ত য'ত তেওঁলোকৰ পঞ্চায়তত এখন কমিটি নাই এটা বুথত কমিটি নাই কংগ্ৰেছৰ আজিকালি নাই কংগ্ৰেছৰ যুৱ কংগ্ৰেছৰ ইলেকশ্যন কৰি আছে দেখা নেকি এটা বিশেষ সম্প্ৰদায়ৰ মানুহে তাতে জিকিছে চব কিয় জিকে তেওঁলোকে ভোট দিয়ে